নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ অনুভূতা ব্লগ চেনেল। আজি দেখুৱাম খুব সুন্দৰ সুন্দৰ কিছুমান ঠাই। আশা কৰোঁ ভিডিঅ'টো ভাল পাব, আৰু লগতে ভাল লাগিলে চেনেলটো অলপ শ্বেয়াৰ কৰি দিব, ছাবস্ক্রাইব কৰি দিব। এইবিলাক চাওক কি সুন্দৰ এখন পথাৰ চাৰিওফালে সোণালী ধাননি পথাৰ, লগতে ইয়াত সকলোৱে ব্যস্ত পাহৰি বহিছে, বিভিন্ন ধৰণৰ পথাৰ ঘূৰি আছে। নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ অনুভূতা ব্লগ চেনেল। আজি দেখুৱাম খুব সুন্দৰ সুন্দৰ কিছুমান ঠাই। আশা কৰোঁ ভিডিঅ'টো ভাল পাব, আৰু লগতে ভাল লাগিলে চেনেলটো অলপ শ্বেয়াৰ কৰি দিব, ছাবস্ক্রাইব কৰি দিব। এইবিলাক চাওক কি সুন্দৰ এখন পথাৰ চাৰিওফালে সোণালী ধাননি পথাৰ, লগতে ইয়াত সকলোৱে ব্যস্ত পাহৰি বহিছে, বিভিন্ন ধৰণৰ কথা ঘূৰি আছে, সোনকালে চাব পাৰিছে। সেইফালে খুব সুন্দৰ এটা পৰিৱেশ চাওক কি সুন্দৰ লাগিছে, পথাৰৰ এটা পৰিৱেশ আপোনালোকে চাব পাৰে। চাই পেলাই জনাব কেনেকুৱা লাগিছে পৰিৱেশটো ইয়াত, লগতে খুব সুন্দৰ সুন্দৰ ব্লগছ, লগতে বিভিন্ন ধৰণৰ এডুকেশ্যন কণ্টেণ্ট মই এই চেনেলটোত লৈ আহিম। আশা কৰোঁ চেনেলটো আপোনালোকে ভাল পাইছে। পৰিৱেশটো চাওক, চাৰিওফালে পানী, ভাল লগা এটা পৰিৱেশ লৈ আহিছোঁ। এইটোৱে আছিল গাঁৱলীয়া জীৱনৰ খুব সুন্দৰ এটা পৰিৱেশ। বিভিন্ন ধৰণৰ মানুহে খেতি পথাৰত ব্যস্ততা হৈ পৰিছে। মাৰি মাৰি মই মোক বস্তু বনাই